2024 নির্বাচন লাহে লাহে কাকচাপি আহি আছে সেই সময়তে প্ৰতিটো ৰাজনৈতিক দলেই নিজৰ নিজৰ অংকত ব্যস্ত কোনে কিমান আসন পাব কোনে কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিব সেইবোৰ হিচাপ দিয়া চলি আছে ইতিমধ্যে AIUDFক বাদ দি বিৰোধী মিত্ৰজোঁট ঐক্যবদ্ধ হৈছে তেওঁলোকে মুঠ 12টা ৰাজনৈতিক দলে হিচাপবীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ বাবে বৈঠকৰ পাছত বৈঠকত মিলিত হৈছে তেনেধৰণে বিজেপিও নিৰ্দিষ্ট সীমা ৰেখাত থাকি তেওঁলোকৰ কথা উল্লেখ কৰিছে তেওঁলোকে কৈছে আমি যে 11.5 আসন পাম সেইটো নিশ্চিত এয়া বিজেপিৰ বক্তব্য কিন্তু AIUDF এতিয়া অকলে অকলশৰীয়া হৈ আছে অল ইণ্ডিয়া ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্ট AIUDFৰ সুপ্ৰিমো বদ্ৰুদ্দিন আজমলো এতিয়া অকলশৰীয়া হৈ পৰিছে কিন্তু আজমলে নিজৰ আত্মবিশ্বাস তুংগত ৰাখি কৈছে আমি আমাৰ অংক ভালদৰে কৰিছোঁ আমি আমাৰ গণনা ভালদৰে কৰিছোঁ আৰু আমাৰ গণনা অনুসৰি আমি বহুত ওপৰত যাম কংগ্ৰেছ কৰবাতে থাকিব কংগ্ৰেছৰ বাকচ খালী হ'ব আৰু আমি তিনিখন আসনত জয়লাভ কৰিবলৈ সক্ষম হয় ইয়াৰ দাবী বদ্ৰুদ্দিন আজমলৰ সেই তিনিখন আসন কি ধুবুৰী কৰিমগঞ্জ আৰু নগাঁও এই ধুবুৰী কৰিমগঞ্জ আৰু নগাঁৱত AIUDFৰ সুপ্ৰিমো বদ্ৰুদ্দিন আজমলে কৈছে যে কংগ্ৰেছে এই তিনিখন আসনৰ কথা চিন্তা নকৰাই ভাল কাৰণ তেওঁলোকে যিমানেই বৈঠক নাপাতক কিয় তেওঁলোকে যিমানেই মিত্ৰতা স্থাপন নকৰক কিয় বিভিন্ন ৰাজনৈতিক দলৰ ক্ষেত্ৰে কিন্তু তেওঁলোক শূন্যই হৈ থাকিব আমি তিনিখনত আসন পাম আৰু সেয়া আমি আসন পাই দেখুৱাই দিব পাৰিম তাৰ বাহিৰে বিজেপি পাৰ্টী সেইখনত পাব বুলি এটা ইংগিত তেওঁ দিছে মোৰ দেন 1000 টাইম আমি কৈছোঁ আমি তিনিটা ষ্টেট লৈ আছোঁ ধুবুৰী কৰিমগঞ্জ এণ্ড নগাঁও বাকী আমি কংগ্ৰেছৰ কাৰণে এৰি দিছোঁ আমার শুভেচ্ছা থাকি ইয়কলে বিজেপিক পরাজিত করো নিজে জিকি লই যাও 11টাই লই যাও আমার শুভেচ্ছা মানে তিনিখনত যদি AIUDFে পায় বাকি 11খনত বিজেপিয়ে পোৱাৰ ধৰণে সঁচাকৈ জয়লাভ কৰিব নেকি আৰু কংগ্ৰেছ শূন্য হৈ পৰিব নেকি এটা ডাঙৰ প্ৰশ্ন কিন্তু আজ বোলে কোৱা মতে সেইটোৱে হ'বলৈ গৈ আছে কাৰণ ভূপেন বৰাই এতিয়া কান্দিবলৈহে সাজু হ'ব লাগে ভূপেন বৰাই অন্য কথা চিন্তা কৰিব নালাগে লগতে লৰিণজ্যোতি গগৈৰ দৰে একাংশ লোকক ভূপেন বৰাই যিহেতু লগত লৈছে সেয়েহে তেওঁলোক শূন্য হোৱাটোৱেই স্বাভাৱিক লৰিণজ্যোতি গগৈ দলৰ কোনো অস্তিত্বই নাই কংগ্ৰেছে এটা ভুল কৰি থৈছে কংগ্ৰেছে কেৱল দৰিদ্ৰৰ টকা খাই থৈ দিছে দৰিদ্ৰৰ টকা খাই হাতীগাঁও দিল্লীত অট্টালিকা বনাইছে তাৰ বাহিৰে কংগ্ৰেছে একো কৰিব পৰা নাই আনকি সংখ্যালঘুকেই বেছি দিছে কংগ্ৰেছে সেই কংগ্ৰেছে আৰু ক'ৰ পৰা লাড্ডুৰ বাহিৰে বেলেগ পাব শূন্যৰ বাহিৰে আৰু বেলেগ পোৱাৰ তেওঁলোকৰ সামৰ্থ্যই নাই এই দাবী বদ্ৰুদ্দিন আজমলৰ দিল্লী বম্বে মাদ্ৰাজ কেলকাতা গুৱাহাটীত গৈ চাওক লাইনে যিমান মিটিং আছে চব কংগ্ৰেছী নেতা পানী কথা আৰু আমি কৈছো কংগ্ৰেছে অসমৰ পৰা এটাও চিট লৈ যাব নোৱাৰে লগতে বদ্ৰুদ্দিন আজমলে অসমৰ মুখ্যমন্ত্ৰীকো কটাক্ষ কৰিবলৈ নেৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কটাক্ষ কৰি কৈছে যে চি এম নামতহে পি এইচ ডি কিন্তু গণিতত একেবাৰে কমজোৰ তেওঁৰ সকলো অংক জংকমগ্ৰ হ'বলৈ বেছি সময় নালাগিব মুঠতে ব্যাপক এতিয়া তুমুল এই বিষয়বোৰক লৈ চৰ্চা চলি আছে আৰু সাধাৰণতেই আমি দেখিবলৈ পাওঁ নিৰ্বাচনৰ আগে আগে প্ৰতিগৰাকী নেতাই নিজকে চমৎকাৰী পুৰুষ ৰূপত দেখুৱাবলৈ চেষ্টা কৰে বদ্ৰুদ্দিন আজমলেও সেইটো কৰিবলৈ গৈ আছে নেকি তিনিখনৰ কথা কৈছে তেওঁ কৰিমগঞ্জ ধুবুৰী নগাঁও এই তিনিখনতে তেওঁলোকে জয়ী হ'ম বুলি দাবী কৰিছে কিন্তু কিমান বাস্তৱ হয় সেয়া হ'ব লক্ষ্য তেওঁ